Hello friends, today I will discuss about T cell. A T cell is a type of lymphocytes which develop in the thymus gland. T cell বিশেষকৈ ক'ত থাকে প্ৰধানত মেইনলি ই বোন মেৰত থাকে বি সেলো বোন মেৰত থাকে অৰ্থাৎ আমাৰ অস্থি বুলি মজ্জা বুলি কওঁ আমি অস্থি মজ্জা আমাৰ অসমীয়া ভুল হ'ব পাৰে নামটো চাই ল'ব কিতাপত ই এটা আমাৰ বডিত ইমিউন ৰেসপন্সৰ ওপৰত মুখ্য ভূমিকা পালন কৰি থাকে যে ই টি সেল বুলি এই কাৰণে কোৱা হয় যে ই থাইমাস গ্ল্যান্ডত কি হয় বিকশিত হয় আৰু টি সেলটো বি সেলৰ পৰা পৃথক কাৰণ বি সেলে এন্টিবডি প্ৰডিউস কৰে কিন্তু টি সেলে এন্টিবডি প্ৰডিউস কৰিব নোৱাৰে টি সেলক চাৰিটা ভাগত বিভক্ত কৰা হয় টি সেলটো টি সেল রিসেপ্টর থাকে তার সারফেস সেইখানে ই পৃথককৃত কার পৰা ইট ইজ ডিস্টিংগুইশ ফ্রম বি সেল আমার বোন মেরত 75% টি সেল থাকে আৰু 25% বি সেল থাকে টি সেলটো বিকশিত হয় মই আগতে কৈছো যে থাইমাস গ্ল্যান্ডক সেই কাৰণে ইয়াক কি বুলি কোৱা হয় টি সেল বুলি কোৱা হয় টি ডি আই যে উপাধি টি সেলৰ চাৰিটা ভাগ আছে যে এটা প্ৰথম হল সাইটোটক্সিক সেল ই ফরেন সেলটোৰ ওপৰত কি কৰে এটাক কৰে রেসপন্সিবল ফর সেল মেডিয়েটেড ইমিউনিটি তাৰ মানে কি যদি এজন ব্যক্তিৰ কি হয় কিডনি বেলেগ ব্যক্তিৰ তাত কি কৰিব নোৱাৰে ট্ৰান্সপ্লান্ট কৰিব সহজে নোৱাৰে তাৰ যদি ব্লাড গ্ৰুপ চাব লাগিব তাৰ আৰু কিছুমান আছে ফ্যাক্টৰ 50টা ফ্যাক্টৰ আছে সেইবিলাক এক্সপেৰিমেন্ট কৰে ডক্টৰে চাই যে তেওঁৰ ব্লাড গ্ৰুপ কি তেওঁৰ এন্টিজেন কি তেওঁৰ এন্টিবডি কি এইবিলাক বস্তু চাই লয় এন্টিজেন কি চাই লয় এন্টিবডি টু মই ভালদৰে নাজানো চাইনাৰ আছে এনেকুৱা 50টা কাৰক চাই লৈ হে কি কৰে এটা বডিৰ লগত এটা বডিৰ যেটো কিডনি ট্ৰান্সপ্লান্ট কৰিব পাৰে হেল্পাৰে কি কৰে আকৌ হেল্পাৰ যেটো টি সেল আছে ইটো এক্টিভেটস কৰে এটা ষ্টিমুলেট কৰে কাক বি সেলক ষ্টিমুলেট কৰে আৰু টি সেলক বি সেলক ষ্টিমুলেট কৰি এন্টিবডি প্ৰডিউস কৰিব পাৰে বি সেল যদি ষ্টিমুলেটেড হয় তেতিয়া হি এন্টিবডি উৎপন্ন কাৰণ এটা বস্তুটো এক্টিভেট কৰা বস্তু থাকিব লাগিব আমাৰ বডিত যেতিয়া বাহিৰৰ পেথোজেন বা এন্টিজেন এটা বা ফৰেন পাৰ্টিকুল এটা প্ৰৱেশ কৰে তাক আমাৰ বডি কি কৰে প্ৰথমতে আক্ৰমণ কৰিব আক্ৰমণ কৰাৰ কাৰণে এটা ইনফৰমেশন পাব লাগিব বডিৰ সেলে সেই ইনফৰমেশনটো কোনে দে হেল্পাৰ সেলে দে হেল্পাৰ টি সেলে টুইটি ই হদা ৰেগুলেশন অফ ইমিউনিটিৰ যেটো নিয়ন্ত্ৰণ ইয়াৰ হাতত থাকে ই কি হয় সিক্ৰেট কৰে লিম্ফোকাইন নামৰ এটা কেমিকেলস যাৰ কাৰণে আমাৰ বডিত কি হয় এটা ইনফৰমেশন হয় স্টিমুলেট হৈ যায় যে আমাৰ বডিত কিবা বাহিৰৰ বস্তু সোমাইছে বি সেল আৰু আমাৰ যেটো ডিফেন্স মেকানিজম থকা ইমিউন সিস্টেমটো আমাৰ ডিফেন্স মেকানিজমৰ এটা অংশ সেই অংশটো কি কৰে তাৰ আকৌ অংশ বি সেল টি সেল হিয়তক কি কৰি দিয়ে জনাই দিয়ে যে আমাৰ বডিত ফৰেন পাৰ্টিকুল এটা প্ৰৱেশ কৰিছে গতিকে আৰু এটা নেক্সট আছে আমাৰ সাপ্ৰেসৰ সেলস কি কৰে যদি আমাৰ বি সেল আৰু টি সেলে সেই ফৰেন পাৰ্টিকুল বা ফৰেন এন্টিজেন বা ফৰেন পেথোজেন বুলি নহয় পেথোজেনৰ লগত যদি ডিজিজ কজিং ফ্যাক্টৰ হেবিলাক পেথোজেনৰ লগত যদি আক্ৰমণ কৰে তেতিয়া কি হয় যুদ্ধ কৰে তেতিয়া আমাৰ কোষবিলাকো ক্ষতিগ্ৰস্ত হয় তাৰ পৰা বচাই আমাক সাপ্ৰেসৰ টি সেলে ই কি কৰে ই প্ৰিভেন্ট এটাক অন সেলফ সেল আমাৰ নিজৰ বডিত যিবিলাক আমাৰ সেল আছে সেলফ সেল নিজৰ সেলবিলাকৰ পৰা আক্ৰমণ কৰাৰ পৰা ই কি কৰে আমাৰ বডিটোক বচায় আৰু আছে মেমৰি টি সেল কি ই হল আমাৰ যিবিলাক বিজাণুৰ লগত আক্ৰমণ কৰে যেটো কেমিকেলস উৎপন্ন কৰিলে বা যি ইনফৰমেশনৰ দ্বাৰা কি কৰিলে বিজাণুক ধ্বংস কৰাবলৈ সক্ষম হ'ল বি সেল আৰু টি সেল এই যেটো কথা তাক মনত ৰাখে কোনে মেমৰি টি সেল যে মেমৰি অৰ্থাৎ ইনফৰমেশনটো হি কি কৰে ষ্টৰ কৰি ৰাখে এই মেমৰি টি সেল ক'ত থাকে লিম্ফয়েড অৰ্গান আছে লিম্ফয়েড অৰ্গান দুই প্ৰকাৰ প্ৰাইমাৰী সেকেন্ডাৰী আছে থাইমাস বোন মেৰত প্ৰাইমাৰী আৰু সেকেন্ডাৰীটো দিয়ে আছে স্প্লিন লিম্ফয়েড টেনসিল আমাৰ যে টনসিল হয় এই অংশত পেয়াৰছ পেটছ অৰ্থাৎ আমাৰ ইন্টেষ্টাইনত থাকে লগতে আমাৰ কি বুলি কয় এপেন্ডিক্সৰো আমাৰ কি থাকে এই যেটো আমাৰ মেমৰি টি সেলৰ অংশ থাকে গতিকে ই কৰে ই সেই একে বিজাণু যেটো